पे चलना Hi friends, Jitu গান গাইছে যে এইটো হৈছে যাযাবৰ পাপনে গাইছে ফাৰ্ষ্ট ইন্ট্ৰো এটা আছে ইন্ট্ৰো এটা ৰিফ আছে এই ইন্ট্ৰো ৰিফটো দিব আছো আৰু নেক্সট ইন্ট্ৰোৰ এটা লিক আছে তো সেই পাৰ্টটো যদি আজি ভিডিওটো পাৰো মই দি দিম নহলে নেক্সট পাৰ্ট 1 কৰি মই এটা ভিডিও মই দি দিম বেছি দিন নকৰো লেটস গেট স্টাৰ্টেড গানটো আছে আমাৰ ডি মাইনৰত ফাৰ্ষ্ট নট আমাৰ সি তাৰপিছত ডি ফিফথ ষ্ট্ৰিং থাৰ্ড ষ্ট্ৰিং থাৰ্ড ফ্ৰেট আৰু ফিফথ ষ্ট্ৰিং ফিফথ ফ্ৰেট তাৰপিছত এইটো চি এইটো ডি তাৰপিছত এইটো আহিব এফ নট কেনে আগতে কৰিছোঁ মই এফ তাৰপিছত আহিব এগেইন ফিফথ ষ্ট্ৰিং এফ ফ'ৰ ষ্ট্ৰিং তাৰপিছত এইটো হ'ল ডি ফিফথ ষ্ট্ৰিং ফিফথ নম্বৰ ফ্ৰেট আৰু এইটো চি এই 1 2 3 এই তিনিটা নট ইউজ কৰি বজাইছে তো প্ৰথমতে আহিব চি ডি চি পিছত ডি যেটো বজাবা ডিৰ পিছত ডাবল ষ্ট্ৰোক এফ ডি এগেইন ডি আৰু চি এগেইন হ'ল নেক্সট এটা আছে এ থাৰ্ড ষ্ট্ৰিং সেকেন্ড ফ্ৰেট so G sharp third string kote bojaisu G তাছত G open তাছত F modulation korli hol harmonic korli hol eto yat bojaisu ami eto e fa jeto note ase ei jaga khaniri sorry এই জায়গাখানেদি জাস্ট স্ট্রিং টু স্টার্ট করব লাগে বেলেগ এখন করব লাগে তেতিয়া সেই স্ট্রিং নোটটো মানে আহি যায় এইখিনি নোট কেনে বুঝি পেলা নহয় এফ সরি এ তাৰপিছত জি শার্প থার্ড স্ট্রিং জি শার্প তাৰপিছত ওপেন জি তাৰপিছত এফ সেম আৰু সেই আগৰ বস্তুখিনি ৰিপিট হয় তাৰপিছত নেক্সট আহিব এফ আৰু জি মাইনৰ তো আমি পাৱাৰ কৰ্ড হিচাপত ইউজ কৰিলে এফ আৰু চি বেছ এইটো 6 ষ্ট্ৰিঙত বজাইছোঁ আৰু এইটো হ'ল ফিফথ ষ্ট্ৰিং চি তাৰপিছত এইটো জি আৰু এইটো হ'ল ডি তো আজি আছিল এইখিনি লেচনটো সৰু ৰিফ এটা আছিল তো নেক্সট যিটো ইণ্টাৰলেট আহিব তো সেই ইণ্টাৰলেটৰ যিটো লিক আছে তো সেইটো লিক মই নেক্সট পাৰ্টত মই আনি দি আছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থ্যাংকছ ফৰ ৱাচিং হেভ এ নাইস ডে